নমস্কাৰ, মই ৰুমি হাজৰিকা। সকলোকে মোৰ চেনেল ৰুমিজ কিচেনলৈ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ মেক্ৰনি পকোৱা ৰেচিপিটো। এই ৰেচিপিটো খাবলৈ বহুত বেছি টেষ্টি আৰু চাওক দেখিবলৈ কিমান ধুনীয়া হৈছে। একেবাৰে সহজতে আপোনালোকে ধুনীয়াকৈ বনাই পেলাব। মেক্ৰনি বহুতৰে প্ৰিয়, আপোনালোকে বনাই খাইছেই। তেনেহ'লে চাওঁচোন আহক, আজি পকোৱা বনাই খাই চাওঁ। প্ৰথমতে মই মেক্ৰনিৰ পেকেট এটা লৈছোঁ, এনেকুৱা সৰু চাইজৰ পেকেট এটা ল'ব আপোনালোকে। তাৰপিছত পানী অলপ গৰম কৰি ল'ব, অলপ উতলিবলৈ দিব। তাৰপিছত মেক্ৰনিখিনি ঢালি দিব, সেইখিনি ধুনীয়াকৈ বইল হোৱালৈকে 5-6 মিনিটমান আপোনালোকে সিজাওক। তাৰপিছত টিপি চালে গম পাব সিজিছে নাই সিজা। তাৰপিছত সেইখিনি চাওক, সেয়া ৰেডি হৈ গৈছে ধুনীয়াকৈ সিজি পেলাই ৰেডি। তাৰপিছত মই এতিয়া কি কৰিম, মেক্ৰনিখিনিত সোৱাদ অনুসৰি নিমখ দিম, যিমান দৰকাৰ পকৰিখিনিৰ কাৰণে। তাৰপিছত তাত মই দিম 3 চামুচ নেমু ৰস। এয়া চাওক, ৰসখিনি দি দিছোঁ। নেমু ৰসে টেষ্টটো বহুত ধুনীয়া কৰে। সেইখিনি ধুনীয়াকৈ মিলাই দিয়ক। এতিয়া আপোনালোকে দিব লাগিব 4-5টা জলকীয়া, এনেকৈ সৰু সৰুকৈ কুটি দিয়ক। তাৰপিছত 1 চামুচ আদা পেষ্ট দিব আৰু 1 চামুচ নহৰু। সেইখিনি ধুনীয়াকৈ মিহলাওক এনেকৈ। এতিয়া আপোনালোকে তাত দিব লাগিব 1 চামুচ ৰঙা জলকীয়া গুড়ি আৰু অলপ হালধি অলপ দিব। এতিয়া সেইখিনি মিক্স কৰাৰ পিছত 1টা পিঁয়াজ ধুনীয়াকৈ মিহিকৈ কুটি পেলাই দি দিয়ক। আপোনালোকে যদি ইচ্ছা কৰে অলপ বেছিকৈও দিব পাৰে। এতিয়া তাত দিব বেচন 7-8 চামুচ। আকৌ আৰু এতিয়া দিব লাগিব পিঠাগুড়ি, এয়া দেখিছে 2-3 চামুচ। সেইখিনি দিয়াৰ পিছত আৰু অলপ দিব লাগিব কচুৰি মেথি, মই এগুড়ি কৰি লৈছোঁ। সেইখিনি ধুনীয়াকৈ লাহে লাহে মিহলি কৰি দিয়ক, এনেকৈ ভিডিঅ'টোত দেখুওৱাৰ দৰে। এয়া চাওক, মই মিহলি কৰি দিছোঁ। তাৰপিছত এতিয়া অলপ অলপকৈ পানী দি দিয়ক। মেক্ৰনিখিনিৰ আঠা হ'বৰ কাৰণে যিমানখিনি পানী দৰকাৰ সিমান দিব, বেছি নিদিব। এয়া এনেকৈ এনেকৈ মিক্স কৰি দিয়ক। 2-3 চামুচ পানী দিলেই আপোনালোকৰ পকোৱা ধুনীয়া আঠা হৈ যাব। এয়া এনেকুৱা চাইজত ধৰক আপোনালোকৰ আঠাটো হ'লেই হ'ল। এয়া ভাজিবলৈ ৰেডি হৈ গৈছে। এতিয়া এখন কেৰাহীত আপোনালোকে 5 চামুচ তেল দি পেলাই গৰম কৰি লওক। তাৰপিছত মিডিয়াম ফ্লেমতে গেছটো দি এনেকৈ অলপ অলপ গোটেইখিনি ধুনীয়াকৈ দি দিয়ক। পকোৰা সাধাৰণতে আমি পকোৰা যেনেকৈ ভাজোঁ তেনেকুৱাকৈ আপোনালোকে মেক্ৰনি পকোৰাখিনিও দি দিয়ক। তাৰপিছত সেইখিনি আপোনালোকে ব্ৰাউন কালাৰ হোৱালৈকে, লাইট ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকক ইলুটি সিলুটিকৈ 3-4 মিনিটমান। মিডিয়াম ফ্লেমত ভাজিলেই আপোনালোকৰ ধুনীয়া ব্ৰাউন কালাৰ আহি যাব। এনেকৈ লুটিয়াই দিব গোটেইখিনি। দেখিছে কিমান ধুনীয়াকৈ আঠা হৈ গৈছে, বৰ ধুনীয়া চেণ্টটো ওলাইছে, একদম বনমলাই আছে। আপোনালোকে নিজেই বনালে গম পাব, খাবলৈ বহুত বেছি ধুনীয়া হয়। এইটো টেষ্ট আপোনালোকে টেষ্টটো ল'বলৈ নাপাহৰিব। এদিন হ'লে আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাব। এয়া চাওক, হৈ গৈছে, দুইফালৰ পৰা ধুনীয়া ব্ৰাউন কালাৰ হৈ গৈছে, এয়া ধুনীয়া গোন্ধ ওলাই গৈছে। এয়া চাওক কালাৰটো কিমান মজা হৈছে। এতিয়া সেইখিনি আপোনালোকে টুকি পেলাই থৈ দিব পাৰে। আপোনালোকৰ মেক্ৰনি পকোৰা ৰেডি হৈ গ'ল অতি সহজতে। এয়া দেখিছে ৰংটো চাওক, কি মজা ৰং হৈছে। যিকোনো মানুহৰ প্ৰিয় হ'ব এইটো। আপোনালোকে এদিন ট্ৰাই কৰি চালে আপোনালোকৰ ঘৰৰ সদস্যসকলে দ্বিতীয়বাৰ খাবলৈ ইচ্ছা কৰিবই। টেষ্টৰ গেৰেণ্টি মই আপোনালোকক দিছোঁ। এনেকৈ এদিন বনাই চাব পাৰে আপোনালোকে। গৰম গৰম সন্ধিয়া চাহৰ লগত একেবাৰে বৰ ধুনীয়া পকৰি ৰেচিপি আপোনালোকক দি দিছোঁ। এয়া হৈ গৈছে ৰেডি, দেখিছে কিমান ধুনীয়া হৈছে। একেবাৰে বেলেগ ষ্টাইলত মই আপোনালোকক বনাই দেখুৱালোঁ। প্ৰিয় দৰ্শক, আজি মেক্ৰনি পকোৰাটোৰ ৰেচিপিটোনো কেনেকুৱা পালে মোৰ কমেণ্ট বক্সত জনাবচোন। যদি ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, এটা লাইক মাৰিব, আৰু কেনেকুৱানো পালে মোৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ৰুমিজ কিচেনৰ তৰফৰ পৰা ভিডিঅ'টো চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনালোঁ। ধন্যবাদ।